ডিব্ৰুগড় গৈছিলোঁ এটা ঘটনাটো লৈ আহোঁ। এজনে আহি পেলাই, ইউটিউবাৰ এজনে আহি পেলাই ক'লে, বাইদেউ মোৰ এটা ইউটিউব চেনেল আছে, আপুনি অলপ কিবা এটা ভিডিঅ' কৰিম, আপুনি অলপ কিবা কওঁতে মই ধেমালিকৈ ক'লোঁ যে পইচা লাগিব, পইচা লাগিব দেই, মই ইণ্টাৰভিউ দিবলৈ হ'লে পইচা লাগিব কিন্তু, এনেকৈ ক'লোঁ। তাৰপিছত থাকিলে সেইটো কথা, সেই কথাটো মানে তাতে উপলুঙা কৰি পেলাই সেই ভিডিঅ'টোত হেনো কৈছে মোক ভাস্কৰে, কৈছে এওঁ চাই পেলাই মোক কৈছে যে মই হেনো এগৰাকীয়ে মোক বা কওঁতে মই কিবা খুৰী বুলি কোৱা, তাৰমানে মোৰ মনত থকালৈকে ছোৱালীজনীয়ে মোক, অ' বা ফটো এখন লওঁ, মোৰ ছেলফি ফটো ল'বলৈ মোক কেতিয়াও, মই যিমান দেৰি লওঁ তোলে মই সিমান দেৰি থিয় হৈ থাকোঁ। আপুনি সুধিব, আপোনালোকে নিজেও জানে হয়তো, বা কাৰোবাক সুধিব পাৰে, যেতিয়ালৈকে হেঁপাহ নপলায় দৰ্শকৰ মই তেতিয়ালৈকে থিয় হৈ পেলাই ছেলফি আৰু ফটো উঠোঁ, কাৰণ আপোনালোকৰ কাৰণেইতো আমি আজি এই স্থান পাইছোঁ। তই গ'ল কথা গ'ল, ছোৱালীজনীয়ে মোক যেতিয়া ক'লে, অ' ছৰি দেই আপোনাক বা বুলি কৈ পালোঁ, মই আছোঁ, অঁ তোৰ বা বুলিয়ে ক'বা, নহ'লে খুৰী বুলি ক'বা নেকি। লিখিছে হেৰি, এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন, মুখা গগৈ বুলি এগৰাকীয়ে লিখিছে, বুঢ়ীজনী বুঢ়ী গৰু, বুঢ়ী গৰুৱে কোমলীয়া ঘাঁহ খাবলৈ পাইছে আৰু কি লাগে। মই ভাস্কৰক জোৰ কৰা নাই কেতিয়াও মোক বিয়া পাতিবলৈ, কোনো মোৰ ঘৰৰ মানুহেও বা কোনেও ভাস্কৰক জোৰ কৰা নাই মোক বিয়া পাতিবলৈ, আৰু তেওঁ মই কৈছোঁ, বহুবাৰ কৈছোঁ, তেওঁ সুধিব পাৰে আপুনি সঁচা কথা, বহুবাৰ কৈছোঁ যে মই ডাঙৰ তোমাতকৈ, তুমি বহুত সৰু, তোমাৰ গোটেই জীৱনটো আছে, তুমি পাতিবা জানো মোক বিয়া। তেতিয়া ভাস্কৰে, ৰ'বা ৰ'বা বাবু প্লিজ ক'ব দিয়া নাই মোক কথাখিনি, we'll be right back.